বজাত আহি আমি টাৱাং পালোহি। কালি ৰাতি বাছত জাৰ্ণি কৰি আহিছোঁ। মৰ্ণিং 7টা বজাত একচুৱেলি ৰাইট টাইম আছিলে, কিন্তু বাছখন দেৰি হোৱাৰ কাৰণে আমি 10টা বজাত আহি টাৱাং পাইছোঁ। বৰ্তমান আমাৰ দুদিনীয়া ভ্ৰমণৰ প্ৰগ্ৰাম আছে। দুদিন আমি টাৱাংখন চাম। টাৱাঙত বহুতবিলাক টুৰিষ্ট প্লেচ আছে, তো দুদিন আমি টুৰিষ্ট স্পটবিলাক চাম ভ্ৰমণ কৰিম। আমি তেজপুৰৰ পৰা টাৱাঙলৈ আহিছোঁ। তেজপুৰৰ পৰা বাছত উঠিছোঁ। তেজপুৰৰ পৰা সুবিধা আছে টাৱাং আহিবলৈ। তেজপুৰ নহ'লে গুৱাহাটীৰ পৰা আহিব পাৰি। তেজপুৰৰ পৰা চুমু নহ'লে বাছ বা গুৱাহাটীৰ পৰা বাছত আহিব পাৰে, নহ'লে গুৱাহাটীৰ পৰা ডেইলি হেলিকপ্টাৰ ছাৰ্ভিচো আছে টাৱাং আহিবলৈ। হেলিকপ্টাৰটো আহিব পাৰে। মই আছোঁ বৰ্তমান টাৱাং মনেষ্ট্ৰীত। টাৱাং মনেষ্ট্ৰী ইণ্ডিয়াৰ সবচে লাৰ্জেষ্ট বুদ্ধিষ্ট মনেষ্ট্ৰী হয়। 1680 মানত এই মনেষ্ট্ৰীটো স্থাপিত হৈছিলে। ভাৰতৰ সবচে পুৰণা আৰু ডাঙৰ মনেষ্ট্ৰী হয় এইটো। ইণ্ডিয়াৰ বহুত জেগাৰ পৰা বুদ্ধিষ্ট ধৰ্মাৱলম্বী লোকসকল আহে, ইয়াত প্ৰে কৰে। ইয়াৰ লোকেল মানুহবিলাকতো আহে, বহুত টুৰিষ্ট আহে মনেষ্ট্ৰীলৈ। যথেষ্ট ডাঙৰ মনেষ্ট্ৰী হয়। 5th ডালাই লামাৰ দিনত মনেষ্ট্ৰীটো স্থাপিত কৰা হৈছিলে। তেতিয়াৰ পৰা মনেষ্ট্ৰীটো ডেভেলপ হৈ আজি এই অৱস্থা পাইছে। যথেষ্ট ডাঙৰ মনেষ্ট্ৰী হয়। মেইন প্ৰেয়াৰ চেণ্টাৰ। ইয়াত লৰ্ড বুদ্ধৰ এটা ডাঙৰ ষ্টেচু আছে। ইয়াতে প্ৰে কৰে মানুহবিলাকে। ডালাই লামাৰ ফটো এখন আছে। বুদ্ধিষ্ট মনেষ্ট্ৰীবিলাকৰ ভিতৰ চৰাটো যথেষ্ট ধুনীয়া হয় চাবলৈ। তেওঁলোকৰ ষ্টেচুবিলাক জেনেৰেলি কালাৰফুল হয়। গোল্ডেন কালাৰটো খুব মেক্সিমাম ইউজ কৰে, তো মেক্সিমাম বস্তু তেওঁলোকৰ গোল্ডেন কালাৰ থাকে। চাবলগীয়া আৰু এটা আকৰ্ষণীয় বস্তু আছে। এটা ডাঙৰ বুদ্ধৰ মূৰ্তি আছে। অলমষ্ট 150 ফিট মান ওখ হ'ব। ওখ মূৰ্তি এটা আছে, সেইটো মই দেখাম এতিয়া, আপোনালোকে চাব পাৰিব। এনেকুৱা মূৰ্তি মই ইমান ডাঙৰ মূৰ্তি আজিলৈকে দেখাই নাই। ৱাৰ মেমৰিয়েল আছে। 1962 ইণ্ডিয়া চাইনা যিখন যুদ্ধ হৈছিলে, সেই যুদ্ধৰ কি কয় যিবিলাক আমাৰ সৈনিক নিহত হৈছিলে, তেওঁলোকৰ সেই শ্বহীদবিলাকৰ সোঁৱৰণিত এখন এটা ৱাৰ মেমৰিয়েল আছে। ৱাৰ মেমৰিয়েলটো দেখাম এতিয়া আপোনালোকক মই। বহুত ধুনীয়া ৱাৰ মেমৰিয়েল, চাবলগীয়া বস্তু বহুত আছে। মই আপোনালোকক দেখাম এতিয়া।
আপোনালোকক দেখুৱাই গৈ আছোঁ ধুনীয়াকৈ বনাই থৈছে ইণ্ডিয়ান আৰ্মিয়ে কণ্ট্ৰল কৰে ইয়াৰ মেইনটেনেন্স ইণ্ডিয়ান আৰ্মিয়ে কৰে দ্য ইমৰ্টেলছ ইয়াত বনাই থোৱা আছে এটা ৱালবিলাকত শ্বহীদ সৈনিকসকলৰ নামবিলাক আৰু তেওঁলোকৰ ৰেংকবিলাক লিখা আছে ইমান সৈনিক নিহত বা শ্বহীদ হৈছিলে তেওঁলোকৰ ডিটেইলছ গোটেইবিলাক শ্বহীদৰ ডিটেইলছবিলাক ৱালত তেওঁলোকে লিখি থৈছে ইয়াত দুজনমান অসমীয়া শ্বহীদৰ নাম আমি দেখা পাইছোঁ এজন পাইছোঁ NC গগৈ আৰু এজন পাইছোঁ সুৰধৰ গগৈ আৰু এজন আছে GC কছাৰী ৱাৰ মেমৰিয়েলটোত আগৰ যুদ্ধৰ সময়ত 1962 বা সেইটো সময়ৰ যুদ্ধত ইউজ কৰা সৈনিকসকলে ইউজ কৰা হেলমেট এইফালে পানীৰ বটল আৰু মাগ এইবিলাক ইয়াত ৰখা আছে বেলেগ বেলেগ টাইপৰ হেলমেট ৰাখি থৈছে ইয়াত কেইখনমান ফটো আছে যুদ্ধ সময়ৰ বিভিন্ন পৰিস্থিতি আৰু পৰিৱেশৰ ফটো ইয়াত আনি থৈছে এইটো এটা নতুনকৈ বনাই থকা বুদ্ধিষ্ট স্তূপা হয় এইটো বুধগয়া স্তূপাৰ আৰ্হিত এটা নতুন স্তূপা বনাই আছে বৰ্তমান কমপ্লিট হোৱা নাই 90% কাম হৈছে বুলি কৈছে আৰু 10% কাম বাকী আছে এইটো এটা ধুনীয়া টুৰিষ্ট স্পট হ'ব বৰ্তমান আমি গৈ আছোঁ বুমলা পাছ ইণ্ডিয়া চাইনা বৰ্ডাৰত অৱস্থিত বুমলা পাছ এডোখৰ ঠাণ্ডা ঠাই ষ্ট্ৰেটেজিকেলি ইণ্ডিয়াৰ আৰু চাইনাৰ কাৰণে বহুত এটা ইম্পৰ্টেণ্ট ঠাই হয় ইণ্ডিয়া চাইনা বৰ্ডাৰত আছে বুমলা পাছ যথেষ্ট ঠাণ্ডা হয় তাত এতিয়া আমি গৈ আছোঁ ৰাস্তাত গোটেই বৰফ ৰাস্তাৰ দুইপাৰে 2 ফুটমান ওখ বৰফ জমা হৈ আছে বৰফৰ মাজে মাজে আমাৰ গাড়ীখন গৈ আছে বহুত হেভি স্নোফল হয় এই এৰিয়াটোত ইয়াৰ এল্টিটিউড অলমষ্ট এতিয়া 12,000 ফিট মান হ'ব আমি বুমলা পাছ পোৱালৈকে এল্টিটিউড আৰু বাঢ়িব বুমলা পাছৰ এল্টিটিউড 15,200 ফিট হয় এতিয়া আমি অলমষ্ট 12,000 মান এল্টিটিউডত আছোঁ ৰাস্তাৰ দুইপাৰে বৰফ ৰাস্তাত বৰফৰ কাৰণে গাড়ীবিলাক যাব পৰা নাই গোটেই গাড়ীবিলাকত ফচি গৈছে গাড়ীবিলাকত কিছুমানে চেইন লগাইছে এতিয়া গোটেই চাৰিওফালে খালী বৰফ উইদাউট চেইন ইয়াত গাড়ী চলাব নোৱাৰি চকাবিলাকত চেইন লগালেহে শ্লিপ নহয় তেতিয়াহে চেইন লগালে গাড়ীবিলাক মানে যিটো ব্লেক আইচ হৈ আছে ৰাস্তাত এতিয়া ব্লেক আইচৰ গাড়ীবিলাক চলাব পাৰে ৰাস্তা পুৰা জাম হৈ গৈছে আমাৰ গাড়ীখনত চেইন লগালে কিন্তু আমি বেলেগ গাড়ীৰ কাৰণে এতিয়া ইয়াত ফচি আছোঁ ফিট হাইট আছোঁ এতিয়া বৰ্তমান সেইটো ইণ্ডিয়া চাইনাৰ বৰ্ডাৰ হয় জাষ্ট অলপ আগতে আমি চাইনা বৰ্ডাৰ চাই আহিছোঁ এইটো মিলিটাৰী কণ্ট্ৰল এৰিয়া হয় ইয়াত ইণ্ডিয়ান আৰ্মি পাৰ্চনেলে গ্ৰুপকৈ বৰ্ডাৰলৈ লৈ যায় আমি জাষ্ট অলপ আগত চাইনা বৰ্ডাৰটো চাই আহিছোঁ তাত চাইনিজ আৰ্মিক আমি লগ পাই আহিছোঁ তো ইণ্ডিভিজুৱেলি যাব নিদিয়ে গ্ৰুপে ইণ্ডিয়ান আৰ্মি আমাক চবকে লৈ যায় চাব পাৰে এইটো এটা বহুত ইম্পৰ্টেণ্ট
এৰিয়া হয়, বিশেষকৈ মিলিটাৰীৰ কাৰণত। 1962 ইণ্ডিয়া চাইনা যিখন ৱাৰ হৈছিলে, এইটো এটা বহুত ইম্পৰ্টেণ্ট জেগা আছিলে। ৱাৰ সময়ত ইয়াতে এটেক কৰিছিলে চাইনাই। 1962 ৱাৰৰ সময়ত ইয়াৰ পৰা আগবাঢ়ি গৈছিলে চাইনিজ সেনা। আমাক আৰ্মিৰ ব্যক্তিসকলে আমাক হিষ্ট্ৰী ডিটেইলছ কৈছিলে, আমি শুনিছিলোঁ ধুনীয়াকৈ। ইমান ঠাণ্ডাত আমাৰ আৰ্মিবিলাকে ডিউটি কৰি থাকে, আমি তেওঁলোকক হেডছ অফ কৰিছোঁ। বহুত ঠাণ্ডা ইয়াত, এতিয়া -20 ডিগ্ৰী চেলচিয়াছ মান টেম্পাৰেচাৰ হ'ব। বহুত ঠাণ্ডা আছে, বেছি দেৰি থিয় হৈ থাকিবলৈ দিগদাৰ হৈ যায়। ইভেন অক্সিজেনৰ প্ৰব্লেম আছে ইয়াত। বেছি কথা বা বেছি বডি মুভমেণ্ট কৰি থাকিলে অক্সিজেনৰ মানে প্ৰব্লেমটো আহি যায়। অলপ শ্ল' মুভমেণ্ট কৰিব লগা হয় ইয়াত।